हेलो एवरीवन नमस्कार मैं दीपज्योति आपल अभित शिक्षा स्वागत जानसो अपर क्वांट्स और रिजनिंग जी सीरीज आनी तार आज नेक्स्ट तो भिडिओ लैसो जो आम डिस्कस कर टाइम और वर्कर ऊपर टाइम और वर्कर बेसिक कन्सेप्ट कि के सल्व कर गोटेखे आलोचना करें आज भिडिओ आरम्भ करूँ भिडिओ आरम्भ कर आगते अपना इम्पर्टेन्ट इनफर्मेशन आम शेयर कर विचार से अभित शिक्षा तरफों पर एडीआरई 2.0 आम जो कोर्स आसो इतिम्य आरम्भ से ये कोर्स तो अपना मेथ्स और रिजनिंग अपने बेसिक टू एडवांस शिक्षा पारे कि जी एस इंग्लिश प्लस अपना इतने कारेन्ट एफेयर्सो शिक्षा और लगते बाकी इतने डिटेल्स दिए कि हम और इतने गोटे एंटायर कोर्स फीस तो ये तो और इतना जो आपके डिस्काउंट विचार तेनालीरें एप्लाई कर पे डि टी 100 एक कोड तो यूज करे एक कोड तो यूज कर मैक्सिमम इतने डिस्काउंट लाभ आज भिडिओ आरम्भ करूँ तो भिडिओ आरम्भ कर आगे इ टाइम और वर्कर जो बेसिक कन्सेप्ट है सभी आम शिकी लो तो टाइम एंड वर्कर बेसिक कन्सेप्ट क्या एक सौ कन्सेप्ट आस इते धर क्वेश्चनबाद के एज नाम एज व्यक्ति आई एट काम कर दस दिन सेम आपनर बी नाम आन एज व्यक्ति आई कमटे अपना धर पंदर दिन शेष सेम कमे और अपना कैसे कि ए और बी दुजने मिली पे कम तो कि दिन शेष पे सीट अपना सीसे कम तो अपना सेम कम ए कर दस दिन बे कर पंदर दिन और ए और बी दुजन मिली कम तो कि दिन शेष पे सीटे आम क्वेश्चन तो एने टाइप क्वेश्चनबाक आम फार्ष्ट काम कर टोटल जी वर्क है टोटल जो काम है मुठ काम तो फार्ष्ट उलिया लगभ लगे मुठ काम तो उलियार कारण अपना बेस्ट उपाय तो कि एलसीएम लगभ लगे कार एलसीएम इतर एलसीएम तो उलिया लगे इतना 10 और 15 एलसीएम तो कि अपना 30 आम सकुए जानूँ एने पे ये दूटा भर डाँगर नम्बर तो कौन 15 माल्टिपल जाओ 15 सौ 10 डिवाइड है ना नए देन नेक्स्ट माल्टिपल जाओ 15 टू जो 30 30 तो पा जाए चाह 10 डिवाइड है ना जो अपनी देखिले 10 कम्प्लीटली डिविजिबल है तेनाली कब पारे जो नम्बर पाले सीटे अपना एलसीएम तो आम फार्ष्ट काम कि करूँ इंटर एलसीएम तो ललो एलसीएम ललो मैंने किसान टोटल वर्क तो उलियाल जी टोटल वर्क तो उलियाल नेक्स्ट आम कर एफिशिएंसी तो उलियां इतना एफिशिएंसी मानने कि बुझा जाए अपना ए एदिन कम क्षमता और बे एदिन कम क्षमता इतना ए जी टोटल वर्क 30 आज 30 दस दिन कमप्लीट करे एदिन कि 30/10 इमें कब पार ए एदिन 3 यूनिट ठीक है सेम तेने अपना बे कर 15 डेज 30 यूनिट बे एदिन कि 30/15 डेट्स मीन 2 यूनिट कर बे आपनर एदिन देन आपना खोजे कि ए और बी मिली पे कमप्लीट गोटे काम तो कि दिन शेष पे ए एदिन कर 3 यूनिट बे कर 2 यूनिट ए और बी मिली पे एदिन कमप्लीट कर काम तो कि यूनिट 3+2 यूनिट मान टोटल काम कर 5 यूनिट इतने 5 यूनिट कि एदिन काम कर टोटल काम तो आसे कि 30 टोटल वर्क आसे अपना 30 है इतना और अपना ए और बी एदिन कर कि ए और बी आपनर एदिन कर 5 यूनिट इतना आम खुद कि टोटल जो काम से ए और बी कि दिन कमप्लीट कर टाइप जो क्वेश्चन है कि लगे टोटल जो टाइम थके टोटल टाइम तो उलबारे जो टोटल काम आस 30 डिवाइडेड बाय एदिन जी काम पाले 5 यूनिट सीटे डिवाइड कर दिल 5 यूनिट जो डिवाइड कर 6 5 डिवाइड कर 5 डिवाइड कर 6 मैं टोटल कि समय लगे गोटे काम तो कमप्लीट कर ए और बी मिली पे ए और बी कमप्लीट जो काम तो कि दिन कमप्लीट कर 6 डेज ए और बे कि जो 30 यूनिट काम आए 30 यूनिट काम तो 6 डेज कमप्लीट कर पड़े यू जो बुझी पासे सेम मैं ये क्वेश्चन के धरक एने के दूँ ए काम तो कमप्लीट करे अपना 10 दिन ए और बी मिली पे काम तो करे अपना 6 डेज तेना कैसे कि बे काम तो कि दिन सम्पूर्ण पे सेम क्वेश्चने है कम्प्लीटलि सेम क्वेश्चन है इतना खाली इतने अपना उलियाल दी कि वि वेल्यू तो बे मैंने काम तो कमप्लीट करें कि दिन लगे
এনেকুৱা টাইপৰ কোৱেশ্যন হওক বা তেনেকুৱা টাইপৰ কোৱেশ্যনেই হওক, আমি কি কৰিব লাগিব? ফাৰ্ষ্ট টোটেল ৱৰ্ক উলিয়াব লাগিব। টোটেল ৱৰ্কৰ কাৰণে আমি কি কৰিম? এলচিএম উলিয়াম। এতিয়া 10 আৰু 6ৰ এলচিএম কিমান হ'ব? 30। দেন আমি কি কৰিম? এফিচিয়েঞ্চি উলিয়াম। এফিচিয়েঞ্চি মানে কি? একদিনৰ ক্ষমতা। এতিয়া এ যদি 10 দিনত গোটেই কামটো কমপ্লিট কৰিব পাৰে, এদিনত 30/10 3, তেনেকৈ এ আৰু বি মিলি পেলাই যদি 6 দিনত এই কামটো কমপ্লিট কৰিব পাৰে, তেনে এ আৰু বি এদিনত কিমান কৰিব? আপোনাৰ 5 মিনিট কৰিব, 5 মিনিট কৰিব। এতিয়া চাওক, এতিয়া এ আৰু বি মিলি পেলাই গোটেই কামটো কিমান দিনত কমপ্লিট কৰে? এ আৰু বিয়ে এদিনত কিমান কাম কৰে? 5 মিনিটৰ কাম কৰে। আৰু আপোনাৰ যোনটো এ আছে, এ সেই কামটো কিমান দিনত কৰে? এ কৰে 3 মিনিটত। তেনেহ'লে বিয়ে কিমান দিনত কৰিব? আমি ইয়াৰ পৰা ক'ব পাৰোঁ যে 5-3 কৰিলোঁ, 2 মিনিট কাম কৰে। ইয়াৰ পৰা আমি ক'ব পাৰোঁ বিয়ে এদিনত কিমান কৰিব পাৰে? 2 ইউনিট কাম কৰে। এতিয়া বিয়ে যদি 2 ইউনিট এদিনত কৰে, তেনেহ'লে তাৰ গোটেই যোনটো 30 ইউনিটৰ কাম আছিলে, যোনটো 30 ইউনিটৰ যি কাম আছিলে, সেইটো সম্পূৰ্ণ কৰিব তাক কিমান সময় লাগিব, সেইটো চাবৰ কাৰণে আমি কি কৰিম? টোটেল টাইম ইকুৱেলছ টু আমি কি, টোটেল ৱৰ্ক কিমান আছে? 30। আৰু বিয়ে এদিনত কিমান কৰে? 2 ইউনিট। 2 ইউনিট ইকুৱেলছ টু আমি কিমান পালোঁ? 15 ডেইজ। তো 15 ডেইজত সি বিয়ে কি কৰিব পাৰিব? গোটেই কামটো কমপ্লিট কৰিব পাৰিব। এতিয়া অথনিও আমি দেখিছিলে বিৰ ভেলুটো আমি 15 পাইছিলোঁ, আৰু ইয়াতো আমি বিৰ ভেলুটো কি পালোঁ? 15 পালোঁ। এনেকৈ আমি ইয়াৰ কুৱেশ্যনছবিলাক এনেকৈ ছল্ভ কৰিম। যদি আপোনালোকে বেছিক কনচেপ্টটো বুজি পালে, তেনেহ'লে আজি আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটোলৈ আগবাঢ়ো। ফাৰ্ষ্ট কুৱেশ্যনটোত কি আছে চাওঁ। এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটোলৈ যদি আগবাঢ়ো, ফাৰ্ষ্ট কুৱেশ্যনটো আছে যে এ কেন ডু এ ৱৰ্ক ইন 7 ডেইজ। আৰু টাইম আৰু ৱৰ্কৰ প্ৰব্লেমবিলাকত যদি আপোনালোকৰ গোটেই কুৱেশ্যনটো আমি পঢ়ি থকাৰ পৰিমাণ প্ৰয়োজন নাথাকে, আমি যদি টাইমকেইটা পাই যাওঁ আমি ডাইৰেক্টলি কৰি যাব পাৰোঁ। তেনেকৈ বি এ ডি আছে আপোনাৰ, ছেম কাম আপোনাৰ 7 ডেইজতে কৰে। দেন আমি ফাৰ্ষ্ট ইহঁতৰ কি কৰিম? টোটেল ৱৰ্কটো উলিয়াই ল'ম। এতিয়া টোটেল ৱৰ্ক মানে কি? সিহঁতৰ এলচিএম 7 আৰু 7ৰ এলচিএম 7। দেন আমি কি কৰিম? এফিচিয়েঞ্চিটো উলিয়াই ল'ম। এৰ এফিচিয়েঞ্চি কিমান হ'ব? 1 ইউনিট পাৰ ডে। বিৰো হ'ব 1 ইউনিট পাৰ ডে। এতিয়া আমাক কি কৰিছে যে দুইজনে মিলি গোটেই কামটো কিমান দিনত কমপ্লিট কৰে? এ আৰু বিয়ে এদিনত কিমান কাম কৰে? 2 ইউনিট কৰে, 2 ইউনিট পাৰ ডে কৰে। তেনেহ'লে এটা কি সুধিছে আপোনাৰ, গোটেই কামটো সম্পূৰ্ণ কৰিব, মানে 7 ইউনিট কামটো সম্পূৰ্ণ কৰিবলৈ হ'লে কিমান সময় লাগিব? ছেম টোটেল টাইম, টোটেল টাইম ইকুৱেলছ আমি কি কৰিম? 7/2। 7/2 যদি আমি অপশ্যনত চাওঁ, এনচাৰ হ'ব অপশ্যন নাম্বাৰ চিটো হৈছে আমাৰ কাৰেক্ট এনচাৰ। এতিয়া যদি আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ, নেক্সট কুৱেশ্যনটোত আছে কি আপোনাৰ, ৰাহুল কেন ডু এ ৱৰ্ক ইন 30 ডেইজ। ৰাহুলে আপোনাৰ এটা কাম কৰিব পাৰে 30 ডেইজ। আন এজন ব্যক্তি আছে ৱাই, সেই কামটো কৰিব পাৰে কিমান ডেইজত? 20 ডেইজত। তেনেহ'লে সিহঁত দুইজনে মিলি কিমান দিনত সম্পূৰ্ণ কৰিব পাৰে? ছেম আমি ছেম কুৱেশ্যন আগৰটোৰ সৈতে টোটেল ৱৰ্ক উলিয়াম। টোটেল ৱৰ্ক উলিয়াবৰ কাৰণে আমি কি কৰিব লাগিব? ইহঁতৰ এলচিএম, এতিয়া 30 আৰু 20 এলচিএম কিমান হ'ব? 60। এতিয়া 30 আৰু 60, এতিয়া ফাৰ্ষ্ট এতিয়া ৰাহুলৰ এফিচিয়েঞ্চি উলিয়াম, আৰু তাৰপিছত ৱাইৰ এফিচিয়েঞ্চি উলিয়াম। এতিয়া 30 ইউনিট যদি 30 ডেইজত যদি 60 ইউনিটৰ কামটো সম্পূৰ্ণ কৰে, এদিনত কিমান কৰিব? 2 ইউনিট পাৰ ডে। দেন 20 ডেইজত যদি 60 ইউনিট কৰে, তেনেহ'লে 3 ইউনিট পাৰ ডে কৰিব। এতিয়া আমাক সুধিছে কি, সিহঁত দুটাই কিমান দিনত সম্পূৰ্ণ কৰে গোটেই কামটো? এতিয়া সিহঁত দুটাই এদিনত কিমান কৰে আমি এইটো যদি চাওঁ, কিমান হ'ব? 3+2 5 ইউনিট পাৰ ডে। এতিয়া এদিনৰ এইটো সিহঁতৰ এদিনৰ যিহেতু যোনটো এফিচিয়েঞ্চি হয়, বা এদিনৰ ৰাহুল আৰু ৱাই মিলি পেলাই এদিনত 5 ইউনিট কাম কৰিব। ৰাহুল আৰু ৱাই মিলি বুলি যদি এদিনত 5 ইউনিট কৰে, টোটেল কাম কিমান আছিলে? 60। এতিয়া 60 কাম কৰিবৰ কাৰণে সিহঁতক কিমান সময় লাগিব? টোটেল টাইমটো হ'ব আপোনাৰ, টোটেল টাইম ইকুৱেলছ হ'ব 60 ইউনিট আছিলে, 60/5, টোটেল কাম কৰিব সিহঁতক কিমান সময় লাগিব? 12 দিন সময় লাগিব। আপোনাৰ অপশ্যন নম্বৰ হৈ গ'ল, অপশ্যন নম্বৰ ডিটো হৈছে আপোনাৰ কাৰেক্ট এনচাৰ। এইটো যদি বুজি পাইছে, তেনেহ'লে আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ। ছেম কুৱেশ্যনে হয় আগৰটো সৈতে, একেই আছিলে। তাতো আপোনাৰ 7 ডেইজ লৈ পেলাই এ খতম কৰে, বিয়ে 7 ডেইজ লৈ খতম কৰে। ইয়াত আপোনাৰ ৰাহুলে 30 ডেইজত কৰে, ৱাই নামৰ যোনজন ব্যক্তি আছিলে তেওঁ 20 ডেইজত সেই কামটো খতম কৰে। দেন আমি কি কৰিলোঁ? টোটেল ৱৰ্ক উলিয়ালোঁ। টোটেল ৱৰ্ক উলিয়াই পেলাই আমি কি কৰিলোঁ? ৰাহুল আৰু ৱাইৰ যোনটো এদিনৰ কৰিব পৰা এফিচিয়েঞ্চি আছিলে সেইটো উলিয়ালোঁ। সেইটো উলিওৱাৰ পিছত আমি কি কৰিলোঁ? আমাক সুধিছিলে কি, সেই দুটাই মিলি সেই কামটো কিমান দিনত শেষ কৰিব পাৰে? টোটেল কাম আছিলে আপোনাৰ 60। তেনেহ'লে আপোনাৰ টোটেল সময় কিমান লাগিব? দুজনে এদিনত যদি 5 ইউনিট কৰে, তেনেহ'লে 60 ইউনিট কৰিবৰ কাৰণে কিমান সময় লাগিব? 5 12 60, 12 দিন সময় লাগিব। বাছ, এইটো হৈ গ'ল ইয়াৰ এনচাৰটো।
দেন যদি আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ, নেক্সট কুৱেশ্যনটো দিয়া আছে কি কৃপা কেন ডু এ ৱৰ্ক ইন ফ'ৰ ডেইজ, কৃপাই কৰে চাৰি দিনত, বিমল নামৰ আন এজন আছে সি কৰে কিমান দিনত আপোনাৰ আঠ দিনত, ছেইম কুৱেশ্যন চিত্ৰা বুলি এজন আছে তেওঁ কৰে বাৰ দিনত, ছেইম কুৱেশ্যনেই হয়। আমি কি কৰিম, ফাৰ্ষ্ট টোটেল ৱৰ্ক উলিয়াম, টোটেল ৱৰ্ক উলিয়াবৰ কাৰণে তিনিজনৰ এল চি এম টুৱেণ্টি ফ'ৰ, এফিচিয়েঞ্চিটো উলিয়াম, এতিয়া দেন এফিচিয়েঞ্চি উলিয়াবৰ কাৰণে ছবাৰ তিনিবাৰ দুবাৰ ওলাই গ'ল, মানে এইটো টু ইউনিট ছিক্স ইউনিট পাৰ ডে' কৰে, ই থ্ৰী ইউনিট পাৰ ডে' কৰে আৰু ই কি কৰে টু ইউনিট পাৰ ডে' কৰে। দেন সুধিছে তিনিজনে মিলি পেলাই এই যোনটো কাম আছিলে টুৱেণ্টি ফ'ৰ ইউনিটৰ যিটো কাম আছিলে সেইটো কিমান দিনত শেষ কৰিব সুধিছে, টুৱেণ্টি ফ'ৰ ইউনিট যোনটো কাম আছিলে শেষ কৰিবৰ কাৰণে সিহঁতক কিমান দিন লাগিব, কাকা কৃপা বিমল আৰু চিত্ৰা, তে সিহঁত তিনিজনে মিলি পেলাই এদিনত কিমান কৰে, তিনিজনে মিলি পেলাই এদিনত কৰে আপোনাৰ এঘাৰ ইউনিট, এঘাৰ ইউনিট সিহঁতে এদিনত কৰে তিনিজনে মিলি, আৰু টোটেল আছিলে আপোনাৰ টুৱেণ্টি ফ'ৰ ইউনিট, টোটেল টুৱেণ্টি ফ'ৰ ইউনিট আছিলে সিহঁতৰ সেই কামটো খতম কৰিবলৈ সিহঁতৰ সময় লাগিব কিমান, টুৱেণ্টি ফ'ৰ বাই ইলেভেন ডেইজ, টুৱেণ্টি ফ'ৰ বাই ইলেভেন ডেইজ যদি চাওঁ আমি অপশ্যন নম্বৰ এইটো হৈছে আমাৰ কাৰেক্ট এনচাৰ। এতিয়া নেক্সট কুৱেশ্যনটোলৈ যদি আমি আগবাঢ়োঁ, এইটো কুৱেশ্যন যদি দেখা যায় অকণমান আগৰ কুৱেশ্যনটোতকৈ অলপ বেলেগ হয়, ইয়াত দিয়া আছে এ আৰু বি দুজনে এটা কাম সম্পূৰ্ণ কৰিব পাৰে, একেলগতে সম্পূৰ্ণ কৰিব পাৰে আপোনাৰ ফিফটিন বাই টু ডেইজত, আৰু বিয়ে সেই কামটো অকলে সম্পূৰ্ণ কৰিব পাৰে আপোনাৰ টুৱেণ্টি ফাইভ ডেইজত, দেন অকলে এ কিমান দিনত সেই কামটো সম্পূৰ্ণ কৰিব পাৰে বুলি সুধিছে, অকলে কিমান দিনত সম্পূৰ্ণ কৰিব পাৰে বুলি সুধিছে। এতিয়া এনেকুৱা টাইপৰ কুৱেশ্যনবিলাকতো আমি প্ৰথমতে আগৰ নিচিনাই কৰিম যে টোটেল ৱৰ্কটো উলিয়াই ল'ম, টোটেল ৱৰ্কটো উলিয়াবৰ কাৰণে আমি কি কৰিব লাগিব, এল চি এম ল'ব লাগিব, আৰু যেতিয়া আপোনাৰ ফ্ৰেকশ্যনত থাকে ভেলুকেইটা আপুনি কি কৰিব পাৰে, যোনটো ডিনমিনেটৰ থাকে তাক কমপ্লিটলি ইগন'ৰ কৰিব পাৰে, কমপ্লিটলি ইগন'ৰ কৰি পেলাই আপুনি এল চি এম ল'ব পাৰে কাৰ কাৰ ফিফটিন আৰু টুৱেণ্টি ফাইভৰ, আৰু ফিফটিন আৰু টুৱেণ্টি ফাইভৰ যদি আপুনি এল চি এম লয় আপুনি কিমান পাব, ছেভেণ্টি ফাইভ পালে, দেন আপুনি কি কৰিব পাৰে সিহঁতৰ এফিচিয়েঞ্চিটো উলিয়াব। এতিয়া বি এ যদি টুৱেণ্টি ফাইভ ডেইজত ছেভেণ্টি ফাইভ ইউনিট কাম খতম কৰিব পাৰে এদিনত কিমান কৰিব, থ্ৰী ইউনিট কৰিব, ছেইম তেনেকৈ এ আৰু বি এ মিলি পেলাই ছেভেণ্টি ফাইভ ডেইজ যোনটো ইউনিট আছিলে সেইখিনি খতম কৰে আপোনাৰ ফিফটিন বাই টু ডেইজত, তেনে এ আৰু বি এ এদিনত কিমান খতম কৰিব, ছেভেণ্টি ফাইভ বাই ফিফটিন বাই টু ইউনিট, ইয়াতে যিহেতু টুটো ওপৰলৈ গুচি যাব সেইকাৰণে আমি অথনি কি কৰিছিলোঁ টুটো ইগন'ৰ কৰিছিলোঁ, এতিয়া আমি ইয়াতে ডাইৰেক্টলি লিখি দিব পাৰোঁ যে টুটো কোনফালে যাব, টুটো ছেভেণ্টি ফাইভ ইনটু টু হৈ গ'ল, এতিয়া পোন্ধৰে ছেভেণ্টি ফাইভক পাঁচবাৰ, এইটো ফাইভ ইনটু টু থাকিলে আপোনাৰ কিমান পালে টেন পালে, মানে এ আৰু বি এ মিলি পেলাই আপোনাৰ এদিনত কৰিব টেন ইউনিট আৰু অকলে বি এ কৰিব থ্ৰী ইউনিট। এতিয়া চাওক এ আৰু বি মিলি পেলাই আপোনাৰ কৰে কিমান দিনত, এ আৰু বি এ এদিনত কৰে টেন ইউনিট, টেন ইউনিট টেন ইউনিট বাৰ পাৰ ডে' কৰে সিহঁতে, আৰু বি এ অকলে সেই কামটো কৰে আপোনাৰ কিমান দিনত, অকলে কিমান ইউনিট কৰে থ্ৰী ইউনিট কৰে, তেন্তে আপোনাৰ এ কিমান কৰিব, এদিনত যদি দহ দুজনে মিলি পেলাই দহ ইউনিট পাৰ ডে' কৰে, বি এ যদি অকলে তিনি ইউনিট কৰে এ কিমান ইউনিট কৰিব, সাত ইউনিট কৰিব, কি কৰিলোঁ টেনৰ পৰা থ্ৰীটো মাইনাছ কৰি দিলোঁ, এতিয়া আমাক সুধিছে কি ছেভেণ্টি ফাইভ ইউনিট আছে টোটেল ৱৰ্ক যিটো আছে সেইটো এ অকলে খতম কৰিবৰ কাৰণে কিমান সময় লাগিব, এতিয়া যিটো ছেভেণ্টি ফাইভ ইউনিট আছে সেইটো এ অকলে সম্পূৰ্ণ কৰিবলৈ কিমান সময় লাগিব, তাৰ বাবে আমি কি কৰিম, যোনটো টোটেল ৱৰ্ক আছিলে টোটেল ৱৰ্ক ডিভাইড কাৰলৈ কৰিম, কাৰ লগত কৰিম আমি ছেভেনেৰে কৰিম, ছেভেনেৰে কিয় কৰিলোঁ, কাৰণ এ এদিনত ইমান ৱৰ্ক কৰে, এ যদি এদিনত ইমান ৱৰ্ক কৰে ইমানখিনি ৱৰ্ক খতম কৰিব তাক কিমান সময় লাগিব, ছেভেণ্টি ফাইভ বাই ছেভেন, এইটো হৈ গ'ল আপোনাৰ এনচাৰ আছেনে অপশ্যনত, অপশ্যনত আছে আপোনাৰ অপশ্যন নম্বৰ বি, আপুনি এইটো মিক্স ফ্ৰেকশ্যনতো লিখিব পাৰে যদি যিহেতু আমাৰ অপশ্যনত ছেভেণ্টি ফাইভ বাই ছেভেনে আছে, কাৰণ আমি এটা এনেকৈ ৰাখিছোঁ যে এ আপোনাৰ সেই কামটো সম্পূৰ্ণ কৰিবলৈ কিমান সময় লাগিব ছেভেণ্টি ফাইভ বাই ছেভেন, এইটো যদি বুজি পাইছে দেন আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ, ইয়াতে নেক্সট কুৱেশ্যনটো দিছে কি এ কেন কমপ্লিট, এই কুৱেশ্যনটো অলপ বেলেগ হয়, ইয়াতে আছে এ কেন কমপ্লিট এ ৱৰ্ক ইন থাৰ্টি ফাইভ ডেইজ, ছেম কুৱেশ্যন ছেম দিছে বি এ আছে বি এ সেই কামটো কৰিব পাৰে আপোনাৰ টুৱেণ্টি এইট ডেইজত, তাৰপিছত কৈছে কি ইফ এ আফটাৰ ডুইং টেন ডেইজ লিভ, আৰু এ দহ দিনৰ কাম কৰি পেলাই সি আঁতৰি যায় বুলি কৈছে আৰু বাকী যিমানখিনি কাম থাকে হাউ মেনি ডেইজ বি উইল ডু দ্য ৰিমেইনিং ৱৰ্ক, বি এ গোটেইখিনি কাম বাকী যিমানখিনি কাম থাকিলে সেইখিনি কৰিবৰ কাৰণে আমাক কিমান সময় লাগিব কৈছে বিক, এতিয়া ছেম কুৱেশ্যন ছেম প্ৰচেডিউৰ আমি ফাৰ্ষ্ট কি কৰিম সিহঁতৰ এল চি এমটো ল'ম, মানে টোটেল ৱৰ্ক উলিয়াম, টোটেল ৱৰ্ক উলিয়াম, এতিয়া ছেভেণ্টি ফাইভ আৰু টুৱেণ্টি এইটৰ যদি আপুনি এল চি এম লয় আপোনাৰ হৈ যাব এইটো ওৱান ফৰ্টি হৈ যাব, ওৱান ফৰ্টি যদি হৈ যায় থাৰ্টি ফাইভৰ ইয়াক চাৰিবাৰ আৰু টুৱেণ্টি এইটৰ ইয়াক হৈ যাব আপোনাৰ
5 বার মানে আপনার এ করে কি মান 4 ইউনিট পার ডে আর বি এ করে আপনার হেটু কমে 5 ইউনিট পার ডে এটা এ আর বি মিলি প্লে আপনার টোটাল করে 9 ইউনিট এটা কিন্তু আমাক দিছে কি এ সেই কামটো 10 দিন করে প্লে আটরি যায় মানে এ যদি আপনার এদিনত 4 ইউনিট করে তাহলে 10 দিনত কিমান করিব 10 দিনে করিব হি 40 ইউনিট 40 ইউনিট হি করিব 10 দিনত 40 ইউনিট যদি কি এ অকলে করে তাহলে বাকি কিমান আছে 140 আছে টোটাল ওয়ার্ক আছে 140 তো 140 পৰা 40 ইউনিট কোনে করে এ করে 40 ইউনিট এ করি পেলাই সি আঁতৰি যায় বাকি থাকিলে কিমান তেনহলে আমাৰ হাতত 100 ইউনিট 100 ইউনিটটো কৰিব কাৰণে কোন আছে বাকি আমাৰ হাতত বি অকলে কৰিব 100 ইউনিটৰ কাম বি এ 100 ইউনিটৰ কামটো কৰিব কাৰণে কিমান সময় লাগিব বি এ 100 ইউনিটৰ কামটো সম্পূৰ্ণ কৰিবলৈ কি ইমান সময় লাগিব কাম আছে আমাৰ হাতত 100 ইউনিট বি এ এদিনত কৰে আপোনাৰ 5 ইউনিট ডিভাইডেড বাই 5 কৰি দিলো এনসারটো হৈ গ'ল আমাৰ 5 20 100 আমাৰ সময় লাগিব আপোনাৰ বিক গোটেই কামটো সম্পূৰ্ণ কৰিবলৈ 20 দিন এইটো যদি বুজি পাইছে দেন আমি নেক্সট কুৱেশ্যনটো আগবাঢ়িব পাৰোঁ এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যনে হয় এইটো এইটো ভালদৰে বুজি পাইছে চাগে যদি আমি এটা নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ তেতিয়া নেক্সট কুৱেশ্যনটোত কি দিয়া আছে যে এ কেন কমপ্লিট এ পিচ অফ ৱৰ্ক 20 ডেইজ এণ্ড বি কেন কমপ্লিট দ্য চেম ৱৰ্ক ইন 25 ডেইজ ইফ দে ষ্টাৰ্ট টুগেডাৰ বাট আফটাৰ 5 ডেইজ বি লেফ্ট এই কুৱেশ্যন আগৰ কুৱেশ্যনটো সৈতে চেম হয় এই কুৱেশ্যনটোৰ এনচাৰটো আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব এইটো আপোনালোকৰ বাবে এৰিলোঁ যে ইয়াৰ এনচাৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব কিমান হয় যদি নেক্সট কুৱেশ্যনটোলৈ মই এটা আগবাঢ়োঁ নেক্সট কুৱেশ্যনটো দিয়া আছে কি এইটো এটা বাকীকেইটা কুৱেশ্যনতকৈ অলপ বেলেগ ধৰণৰ কুৱেশ্যন হয় এইটো ইয়াতে আপোনাৰ কি দিয়া আছে 24 ডেইজ লেছ দেন বি যেতিয়া আপোনাৰ লেছ দেন বা গ্ৰেটাৰ দেন বা এনেকুৱা টাইপৰ যদি থাকে বা মানে যোনটো আপোনাৰ ডাইৰেক্টলি আপোনাৰ ডেইজটো দি থোৱা নাই ডাইৰেক্টলি আপোনাৰ যদি টাইমটো দিয়া নাথাকে তেনেকুৱা টাইপৰ কুৱেশ্যনবিলাক আপুনি কেনেকৈ ছল্ভ কৰিব তাৰ আগতে মই এটা সৰু কথা এটা আপোনালোকক জনাই থওঁ যে কি হয় যিটো এফিচিয়েঞ্চি থাকে সেই এফিচিয়েঞ্চিটো কি হয় আপোনাৰ ইনভাৰ্চলি প্ৰপৰ্চনেল হয় কাৰ লগত টাইমৰ লগত ঠিক আছে মানে আপোনাৰ কি বুজা যায় যে যদি আপোনাৰ এফিচিয়েঞ্চিটো কি হয় বঢ়াই দিয়ে টাইমটো কম লাগিব যদি আপুনি কাম কৰিবলৈ এলাহ কৰে টাইম কৰিবলৈ যদি এলাহ কৰে তেনেহ'লে আপোনাৰ কি হয় টাইমটো কৰিবলৈ আপোনাৰ বেছি সময় লাগিব মানে কি কি বুজা গৈছে যে এফিচিয়েঞ্চি যদি আপোনাৰ কম হয় টাইমটো কি হ'ব আপোনাৰ বেছি লাগিব আপুনি যদি এফিচিয়েঞ্চি যদি বেছি হয় তেনেহ'লে আপোনাৰ টাইমটো কি হ'ব লাগিব সোনকালে হ'ব টাইমটো অতি সোন মানে টাইমটো আপোনাৰ কম লাগিব এইটোৰ পৰা আমি এনেকৈ ক'ব পাৰোঁ যে এফিচিয়েঞ্চিৰ যদি যিটো ৰেচিঅ' থাকে ধৰি লওক 1:2 যদি এফিচিয়েঞ্চি দিয়া আছে ৰেচিঅ'টো তেনেহ'লে টাইমৰ ৰেচিঅ'টো কি হ'ব ইয়াৰ ইনভাৰ্চটো হৈ যাব 2:1 হৈ যাব এইটো যদি বুজি পাইছে তেনেহ'লে আপুনি এই কুৱেশ্যনটো ছল্ভ কৰিবৰ কাৰণে আপোনাৰ পৰা সহজ হৈ যাব এতিয়া এই কুৱেশ্যনটো যদি ছল্ভ কৰোঁ আমি কেনেকৈ ছল্ভ কৰোঁ এবাৰ মই দেখাই দিছোঁ আপুনি এনেকুৱা টাইপৰ যেতিয়া টাইমটো আপোনাৰ পূৰা দিয়া নাথাকে বা এনেকুৱা লেছ দেন বা গ্ৰেটাৰ দেন এনেকুৱা মেনশ্যন কৰা থাকে কুৱেশ্যনত তেতিয়া আপুনি এই মেথডটো ইউজ কৰিব পাৰে এতিয়া চাওক এতিয়া এফিচিয়েঞ্চি দিয়া আছে লগতে আপোনাৰ এ আৰু বি দুজন ব্যক্তি দিয়া আছে থ্ৰাইজ বুলি কৈছে যদি এ 3 ইউনিট হয় বি 1 হৈ যাব তেনেহ'লে আপুনি ইয়াৰ পৰা টাইমটো ক'ব পাৰে যিহেতু মই অলপ দেখাইছিলোঁ যে অলপ আগত কৈছিলোঁ আপোনাৰ কি হয় এফিচিয়েঞ্চিটো ইনক্ৰিজ হ'লে টাইমটো ডিক্ৰিজ হয় মানে আপোনাৰ কি হয় ইনভাৰ্চ হৈ যায় এতিয়া টাইমটো কি হ'ব আপোনাৰ ইনভাৰ্চ হৈ যাব মানে টাইমটো লাগিব আপোনাৰ কিমান 1:3 হৈ যাব দেন আপোনাৰ কি কৈছে এ ইজ এবল টু ফিনিছ এ ৱৰ্ক ইন 24 ডেইজ লেছ দেন বি এতিয়া ইহঁত দুটাৰ মাজৰ আমি ডিফাৰেঞ্চটো চাওঁ কিমান আছে 2 পাৰ্টৰ ডিফাৰেঞ্চ আছে সেই 2 পাৰ্টৰ ডিফাৰেঞ্চটো আপোনাৰ কিমান দিয়া আছে 24 ডেইজ বুলি কৈছে লেছ দেন বুলি কৈছে ন 24 ডেইজৰ কথা কৈছে এতিয়া 2 পাৰ্টৰ ভেলু যদি 24 হয় তেনেহ'লে 1 পাৰ্টৰ ভেলুটো আমি গম পাওঁ 12 হ'ব 1 পাৰ্টৰ ভেলু যদি 12 হয় তেতিয়া এই সম্পূৰ্ণ কৰিবলৈ সেই কামটো কিমান সময় লাগিব আপোনাৰ 12 ডেইজ লাগিব 12 ডেইজ যদি সম্পূৰ্ণ কৰিবলৈ এক সময় লাগে তেনেহ'লে টোটেল ৱৰ্কটো আমি কেনেকৈ ওলাম এতিয়া টোটেল ৱৰ্কটো হৈ গ'ল আপোনাৰ কিমান 3 আছিলে এফিচিয়েঞ্চি আৰু সময় লাগে 12 3 × 12 = 36 ইউনিট টোটেল ৱৰ্কটো হৈ গ'ল আপোনাৰ 36 ইউনিট আৰু তাৰপিছত আপোনাক সুধিছে কি ইন হাউ মেনি ডেইজ দে আৰ টুগেডাৰ ফিনিছ দ্য হোল ৱৰ্ক মানে এ আৰু বি মিলি পেলাই গোটেই কামটো কিমান দিনত শেষ কৰিব পাৰে বুলি কৈছে এতিয়া এ আৰু বি এদিনত কৰে 3 ইউনিট আৰু বি এ কৰে 1 ইউনিট দুইটাই মিলি পেলাই টোটেল কামটো কিমান দিনত কৰে এদিনত কৰে দুটাই মিলি পেলাই 4 ইউনিট 4 ইউনিট পাৰ ডে কৰে আৰু কিন্তু আপোনাৰ টোটেল ৱৰ্ক আছিলে কিমান 36 ইউনিট এহেঁতে এদিনত কৰে 4 ইউনিট আৰু টোটেল ৱৰ্ক আছিলে 36 ইউনিট তেনেহ'লে ইয়াৰ পৰা আমি ক'ব পাৰোঁ যে এহেঁতৰ যোনটো টোটেল টাইম লাগিব সেই টাইমটো কি হ'ব আপোনাৰ এতিয়া 30 টোটেল ৱৰ্কটো আছিলে 36 আৰু যোনটো আমাৰ ইউনিট পালোঁ এদিনৰ ইউনিটটো পালোঁ সেইটো 4 ইউনিট
equals to 36 by 4 equals to 9 days. মানে টোটেল যোনটো ওয়ার্ক আছিলে আমার টোটেল যেটো ওয়ার্ক আছিলে 36 ইউনিটৰ যেটো ওয়ার্ক আছিলে এ আৰু বি এ মিলি পলাই এডিনট কৰিলে আপোনাৰ 4 ইউনিট তেনে এই যোনটো টোটেল ওয়ার্ক আছিলে হেটো খতম কৰিব এটা সময় কিমান লাগিব তেতিয়া টাইম ইকুৱেলছ টু হৈ গ'ল আপোনাৰ কিমান 36 বাই 4 ইকুৱেলছ টু 9 সৰি কোন 36 ইউনিট এ আৰু বি মিলি পলাই এই গোটেই কামটো হেনে কিমান দিন শেষ কৰিব পাৰিব আপোনাৰ ন দিনত শেষ কৰিব পাৰিব ন ইউনিট হয় ন দিনত সিহঁতে এই কামটো শেষ কৰিব পাৰিব এটা অপশ্যন নম্বৰ অপশ্যন যদি চাওঁ অপশ্যন নম্বৰ 8 হৈছে আমাৰ কাৰেক্ট এনচাৰ এইখিনিতে আজি ভিডিঅ'টো আমি সমাপ্ত কৰিছোঁ আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেল ছাবস্ক্ৰাইব কৰিব লগতে আমাৰ যোনবিলাক ভিডিঅ' আছে সেইবিলাক লাইক আৰু কমেণ্ট কৰিব আৰু যিটো যোনটো কুৱেশ্যন আছিলে এই যিটো কুৱেশ্যন আছিলে এই কুৱেশ্যনটোৰ এনচাৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত মোক জনাব থেংক ইউ